নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো আজি আমি আলোচনা কৰিবলৈ লৈছো অসম মেডিকেল কলেজ এণ্ড হস্পিটেলত খালী হোৱা 2008 টা পদৰ সম্পৰ্কত এই পদসমূহ গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ হয় আৰু এই পদসমূহ টেকনিক্যাল এণ্ড নন টেকনিক্যাল পদসমূহৰ বাবে অনলাইন আৰম্ভ হ'ব 7 ফেব্ৰুৱাৰীৰ পৰা আৰু ডেট হ'ল 22 ফেব্ৰুৱাৰী DME Assam latest job notification or সম্পূৰ্ণ তথ্যখিনি চাওক name of organization DME Assam Medical College and Hospital job type হল Assam Gov job rule হল grade 3 and grade 4 আৰু total vacancy 2008 apply mode হ'ব online apply start হ'ব 7/2/2023 last date হ'ব 22/2/2023 grade 3 খালী পদ হল 977 টেকনিক্যাল or post হয় এবিলাক আৰু গ্ৰেড 3 নন টেকনিক্যাল or post হয় নন টেকনিক্যাল or post আছে 196 গ্ৰেড 4 or post আছে 609 যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব খুজিছে তেতিয়ালে অফিচিয়েল নোটিফিকেশনখন আপোনালোকে চাই লব ডেসক্ৰিপচন বক্সৰ লিংকৰ অফিচিয়েল নোটিফিকেশনখন দি দিম যেহেতু এছএছএলসি পাছৰ পৰা সকলোৱে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব গতিকে কোনটো পদৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব টেকনিক্যাল পদৰ বাবে পাৰিব নে নন টেকনিক্যাল পদৰ বাবে পাৰিব হেতু আপোনালোকে অফিচিয়েল যিখন নোটিফিকেশন তাত চাই লৈ আপোনালোকে আবেদন কৰিব পাৰিব যেটো যথেষ্ট পদ ওলাইছে আৰু সকলোৰে বাবে ইয়াত পদ আছে যদি আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰে তেতিয়াহলে অফিচিয়েল ৱেব পৰ্টেল যেটো আছে ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন আসাম www.dme.assam.gov.in গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আজি ভিডিওটোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছো যদি উপকৃত হৈছে কমেন্ট কৰি জনাব ধন্যবাদ